নমস্কাৰ ধুনিয়া ৰিলছ আপোনালোকৰ বাবে এজু হৈছে পিয়ৰ টছৰ খুবেই ধুনিয়া জোৰা ইয়াতে কপাৰ গুণা আৰু ব্লু ধুনিয়াকৈ মিনা কৰা হৈছে আৰু সাইড পাৰি থাকিব এনেকৈ কাপোৰ জোৰাত এখন হ'ব মেখেলাখন এই কাপোৰযোৰ আপোনালোকে পূজাৰ ডিস্কাউণ্টত ল'ব পাৰিব ৰেডি টু ৱেৰ কৰি 6600 টকা ধুনিয়াকৈ ল'ব পাৰিব আৰু এইযোৰ হ'ব মেৰুনত কৰা হৈছে শ্যাম ডিজাইনত পিয়ৰ টছত ইয়াতে মাল্টি কালাৰ বুটাত খুব ধুনীয়াকৈ কৰা হৈছে বাকী ছাইড পাৰি থাকিব এনেকৈ আৰু মেখেলাখন থাকিব এনেকৈ এই কাপোৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰি ডিস্কাউণ্টত ল'ব পাৰিব 6600 টকা 6600 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ টছত ইয়াতে ধুনীয়াকৈ মাল্টি কালাৰ বুটা কৰা হৈছে আৰু গোটেই কাপোৰযোৰ সৰু সৰু বুটা কৰা হৈছে এখন হ'ব মেখেলাখন এই কাপোৰযোৰ আপোনালোকে ডিস্কাউণ্ট কৰি ৰেডি টু ৱেৰ ল'ব পাৰিব 6600 টকা 6600 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ টছৰ আৰু প্ৰত্যেকযোৰ কাপোৰ আপোনালোকে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি লগতে চিলমাকটো সেইটি ধুনীয়াকৈ ল'ব পাৰিব এইযোৰ ল'ব পাৰিব 6600 টকা 6600 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা এইযোৰো খুবেই ধুনীয়া হয় মেৰুন আৰু পিংকত কৰা হৈছে খুব ধুনীয়াকৈ এখন হ'ব মেখেলাখন এই কাপোৰযোৰ ল'ব পাৰিব 6600 টকা 6600 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা